Hello everyone, welcome back to my channel RMB Edutech. আশা ৰাখিছো আপোনালোক সকলো ভালে আছে আজিৰ এই ভিডিওটোত আমি আলোচনা কৰিব লৈছো মোৰ বহুত সাবস্ক্রাইবাৰে মোক কমেন্ট কৰি সুধি আছিল যে গ্ৰেড 4 জিটো ৰিজাল্ট অলৰেডি উলাই গ'ল তাৰ বাবে দুটা কেটেগৰি আছিল এটা ক্লাস 8 পাস কেটেগৰি আৰু এটা হৈছে ক্লাস 10 আৰু মেক্সিমাম কোৱালিফিকেচন আছিল ক্লাস 12 সো এটা কোৱেশ্চনটো হ'ল যে জি অকল ব্যক্তি ক্লাস 8 পাস আৰু দেখুৱাইছিলে বা জব পাইছে তেওঁলোকে ষ্টেজ ক্লিয়াৰ কৰিছে সো তেওঁলোকে কি মাৰ্কশ্বিট বা চাৰ্টিফিকেট কি সাবমিট কৰিব লাগিব বা যদি ক্লাছ 10ৰ এছএছএলচি মাৰ্কশ্বিট বা চাৰ্টিফিকেট সাবমিট কৰিলে হ'বনে নহয় সেইটো এটা প্ৰথম কুৱেশ্যন ছেকেণ্ড কুৱেশ্যনটো হৈছে তেওঁলোকৰ যে কিছুমান ব্যক্তি ৰিজাল্ট উইথেল কৰি থৈছে যিমানটো মই জানো যিসকল ব্যক্তি উইথেল কৰি থৈছে দুই এজনৰ মই খবৰ লৈছিলোঁ কাৰণ তেওঁলোক গ্ৰেজুৱেশ্যন হয় গ্ৰেজুৱেট হয় গ্ৰেজুৱেট হৈ তেওঁলোকে এপ্লাই কৰিছিল ছাপোজ তেওঁলোকে গ্ৰেড ফ'ৰত শ্ব' কৰা নাছিল তেওঁলোকে কিন্তু অৰিজিনেলি তেওঁলোক গ্ৰেজুৱেট হয় ছ' কথাটো হ'ল এতিয়া যেতিয়া এমপ্লয়মেণ্ট এক্সচেঞ্জত আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ যিটো নাম্বাৰ সেই নাম্বাৰটো যদি এমপ্লয়মেণ্ট এক্সচেঞ্জত গ্ৰেজুৱেট পাছ আউট বা আপোনালোকে ডিগ্ৰী শ্ব' কৰিছিল ছ' তেনেকুৱা কিছুমান মাৰ্কশ্বিট উইথেল কৰি থৈছে কাৰণ যিহেতু আপুনি গ্ৰেজুৱেট বুলি এমপ্লয়মেণ্ট এক্সচেঞ্জত অলৰেডি শ্ব' কৰি থৈছে কিন্তু আপুনি এপ্লাই কৰিছে গ্ৰেড 4ত দো আপুনি এতিয়া দেখুওৱা নাই যে আপুনি গ্ৰেজুৱেট হয় ছ' তেনেকুৱা কিছুমান মাৰ্কশ্বিট উইথেল কৰি থৈছে অকল সেইটোৱে ৰিজন নহয় অন্য কিবা ধৰণৰ ৰিজনো হ'ব পাৰে যিমান দূৰ মই অনুমান কৰিছোঁ এটা সেইটো এটা ৰিজন ছ' এতিয়া কথা হ'ল যে ক্লাছ 8 পাছখিনি কি ছাবমিট কৰিব কাৰণ ক্লাছ 8 পাছ কৰোঁতেতো আমাক চাৰ্টিফিকেট নিদিয়ে ছ' যথাসম্ভৱ মোৰ যিমান দূৰ অনুমান যে যিসকল ব্যক্তিয়ে ক্লাছ 8 ছাবমিট কৰিছিলে পাছ আউট কৰিছে যদি তেওঁলোকে ক্লাছ 8 পঢ়ি স্কুল এৰি দিছে আৰু স্কুল যোৱা নাই তেতিয়া তেওঁলোকে ক্লাছ 8ৰ কিন্তু চাৰ্টিফিকেট দিব লাগিব কাৰণ তেওঁলোকে এটা প্ৰুফ এভিডেন্স দিব লাগিব যে তেওঁলোক ক্লাছ 8লৈকে পঢ়া মাৰ্কশ্বিট বা চাৰ্টিফিকেট তেওঁলোকে যোগাৰ কৰি লওক আৰু যিসকল ব্যক্তিয়ে ক্লাছ টেনততো আপোনালোকক মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট দিব ছ' এইখিনি আছিল মোৰ উত্তৰ আজি এণ্ড থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ'